নমস্কাৰ ঠাণ্ডাৰ দিনকেইটাত ভাপত দিয়া পিঠাৰ সৈতে লাল চাহকাপ খোৱাৰ আমেজেই সুকীয়া নহয়নে সেয়েহে আজি ভাপত দিয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ আৰু একেবাৰতে আপোনালোকে কেইবাটাও পিঠা এনেদৰে বনাব পাৰিব ভাপত দিয়া পিঠা বনাব পৰা ইয়াতকৈও আৰু সহজ পদ্ধতি আছে বুলি মই নাভাবোঁ এইটো পদ্ধতিত বেছি সময়ো নালাগে এতিয়া আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ এয়া এটা বাউল দেখুৱাইছোঁ যে এতিয়া আটাইবোৰ সামগ্ৰী মই এই বাউলটোৰ জোখাৰে ল'ম এয়া এক বাউল লৈছোঁ গাখীৰ আৰু গাখীৰখিনি ঠাণ্ডা গাখীৰ হয় গৰম গাখীৰ নহয় তাৰপাছতে দিছোঁ এক বাউল পিঠাগুড়ি আৰু পিঠাগুড়িখিনি কিনা পিঠাগুড়ি হয় পিছে বৰা চাউলৰ নহয় তাৰপাছতে দিছোঁ এক বাউলতকৈ অকণমান কম চেনি চেনীৰ পৰিমাণটো কম বেছি কৰিব পাৰে যদি বেছি মিঠা খায় তেন্তে বেছিকৈ ল'ব আৰু চেনীৰ ঠাইত আপোনালোকে গুড়ো ল'ব পাৰে দেই তাৰপাছতে দিছোঁ এক চামুচ ড্ৰাইচ আৰু ড্ৰাইচ যদি নাথাকে তেন্তে সেয়া নিদিলেও কোনো কথা নাই তাৰপাছতে দিছোঁ এক চামুচ বেকিং পাউদাৰ আৰু এয়া দিছোঁ এক চামুচ অন্নপূৰ্ণা ঘি ঘি দিলে পিঠাকেইটা খাবলৈ বেছি টেষ্টি হয় আৰু নাথাকিলে নিদিলেও কোনো কথা নাই তাৰপাছতে দিছোঁ অকণমান মই ফুড কালাৰ আৰু ফুড কালাৰটো সম্পূৰ্ণ অপচনেল হয় যদি আপোনালোকৰ ওচৰত নাথাকে তেন্তে নিদিব মই পিঠাকেইটা ধুনীয়া দেখিবলৈকে এয়া ব্যৱহাৰ কৰিছোঁ বগা হৈ থাকিলেও পিঠাকেইটা দেখিবলৈ ধুনীয়া লাগে পিছে মোৰ ওচৰত ফুড কালাৰ আছিলে সেয়েহে মই ব্যৱহাৰ কৰিছোঁ এতিয়া আটাইখিনি মই এনেদৰে হাতেৰেই খুব ধুনীয়াকৈ মিলাই লৈছোঁ পিঠাখিনি যাতে সানোতে একেবাৰে ঢিলাও নহয় একেবাৰে টানো নহয় তেনেকুৱা এটা পৰ্যায়ত ৰাখিব লাগিব গাখীৰ আৰু পিঠাগুড়িৰ পৰিমাণটো যদি কেতিয়াবা কম হয় তেতিয়া পুনৰ আপোনালোকে আৰু অলপ মিলাই ল'ব পাৰিব এয়া মোৰ হাতেৰে ধুনীয়াকৈ মিলাই হৈ গৈছে এতিয়া আমি এইখিনি তিনি ঘণ্টাৰ বাবে ৰেষ্ট কৰিবলৈ বুলি এয়া এনেকৈ প্লেট এখনেৰে ঢাকি পেলাই ৰাখি থৈ দিম তাৰপাছতে এইখিনি সময়তে কঁঠালৰ পাতখিনি ভালকৈ ধুই লৈছোঁ আৰু ধুই লৈ মোহাৰি লৈছোঁ যিহেতু কঁঠালৰ পাততে মই পিঠাকেইটা ভাপত দিম সেয়েহে কঁঠালৰ পাতৰ পৰা এনেকৈ এটা এটা চেপ বনাই লৈছোঁ আৰু পাতকেইখিলা যাতে খোল খাই নাহে তাৰ বাবে মই এনেকৈ টুথপিক এডালেৰে শিঙি দিছোঁ আৰু বনাবলৈ একেবাৰে সহজ আপোনালোকে দেখোঁতে গম পাইছেই এনেকৈ কঁঠাল পাত বা কলপাতত পিঠা ভাপত দিলে পিঠাকেইটাৰ পৰা বৰ ধুনীয়া এটা কেঁচা কেঁচা গোন্ধ আহে সেই গোন্ধটো মোৰ বৰ প্ৰিয় আৰু এনেকৈ কলপাত বা কঁঠাল পাতত পিঠা ভাপত দিলে একেবাৰতে কেইবাটাও দিব পাৰি লগতে কোনো সাজৰ প্ৰয়োজন নহয় এয়া এতিয়া দেখিছেনে টুথপিকডালেৰে এনেকৈ খুচি খুচি দিছোঁ বনাবলৈ একেবাৰে সহজ আপোনালোকে দেখিছেই আৰু টুথপিক নাথাকিলে আপোনালোকে বাঁহৰ খৰিকাও বনাই ল'ব পাৰে এয়া আটাইখিনি বনাই হৈ গৈছে এয়া পিঠাখিনিও তিনি ঘণ্টা হৈ গৈছে ৰেষ্টত থকা এতিয়া ইয়াতে মই এচামুচতকৈ কম নিমখ দিছোঁ আৰু এয়া দিছোঁ মই শুকান নাৰিকলৰ গুড়ি যদি শুকান নাৰিকলৰ গুড়ি আপোনালোকৰ ওচৰত নাথাকে তেন্তে ফ্ৰেছ নাৰিকলৰ গুড়ি আপোনালোকে ব্যৱহাৰ কৰিব শুকান নাৰিকলৰ গুড়ি দিলেও খাবলৈ খুব ভাল লাগে আৰু ভাপত দিয়া পিঠাত শুকান নাৰিকলৰ গুড়ি নিদিলে বা কেঁচা নাৰিকলৰ গুড়ি নিদিলে খাই ভাল নালাগে নহয়নে এয়া নাৰিকলৰ গুড়িখিনি মিলোৱাৰ পাছত আকৌ অকণমান গাখীৰ দৰকাৰ হ'ল সেয়েহে আকৌ অকণমান গাখীৰ দি পেলাই এতিয়া এয়া ধুনীয়াকৈ মিলাই লৈছোঁ একেবাৰে পনীয়া হোৱাকৈ গাখীৰ মিলাব নালাগে এনেকুৱা এটা পৰ্যায়ত আপোনালোকে ৰাখিব লাগিব অকণমান ঢিলা হ'লেই হ'ব এতিয়া আমি কঁঠালৰ পাতৰ যিখিনি চেপ বনাই থৈছোঁ সেই চেপখিনিত এনেকৈ ভৰাই ভৰাই দিম এতিয়া পিঠাকেইটা ভাপত দিবলৈ মই এটা চচপেনত পানী অলপ গৰম হ'বলৈ দিছিলোঁ আৰু পানীখিনি গৰম হোৱাৰ পাছতে ইয়াতে এটা ফুটা লগা খৰাহী দি লৈছোঁ আৰু খৰাহিটোৰ তলিখন যিহেতু সমান নহয় সেয়েহে মই পিঠাকেইটা পৰি নাযাবলৈ বুলি এনেকৈ এখন গামোচা দি লৈছোঁ আৰু এইখিনিলৈকে যদি আপোনালোকে ৰেচিপিটো চাই ভাল পাইছে তেন্তে লাইক এটা দিবলৈ কিন্তু এলাহ নকৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ৰেচিপিটো চাই কেনেকুৱা পালে জনাবলৈ কিন্তু নাপাহৰিব আৰু যিসকলে মোৰ ফেচবুক পেজত চাই আছে তেওঁলোকে পেজটো ফ'ল' কৰি ল'ব এয়া আটাইকেইটা পিঠা ভৰাই হৈ গৈছে এতিয়া ইয়াৰ ওপৰতে মই ঢাকোনখন লগাই দিম আৰু ঢাকোনখনৰ ওপৰত এটা গধুৰ বস্তু দি দিম যাতে ঢাকোনখনৰ পৰা ভাপটো ওলাই নাযায় এয়া এটা শিল দি দিছোঁ আৰু দহ মিনিটৰ বাবে একেবাৰে হাই ফ্লেমত এয়া সিজিবলৈ দিলোঁ আৰু দহ মিনিটৰ পাছতে এয়া ধুনীয়াকৈ সিজি গৈছে চাওকচোন মই একদম গৰমে গৰমে আপোনালোকক একেবাৰে ওচৰৰ পৰা দেখুৱাই দিছোঁ খুব ধুনীয়াকৈ সিজি গৈছে দেখিছেনে ফুলি পেলাই একেবাৰে ফাট খাই ফাট খাই আহিছে এই পিঠাটো ইমানেই কোমল হয় আৰু খাবলৈও বিৰাটেই টেষ্টি হয় আপোনালোকে যদি এতিয়ালৈকে এনেদৰে খোৱা নাই তেন্তে এবাৰ খাই চাবচোন আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অন্য এটা ভিডিঅ' লৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ